মানব করেন বিষ্ণু টুঙ্কুর মাটি আমার বিজেপি মণ্ডলৰ সেক্রেটাৰী হয় ওই 9 বছৰৰ দৰে তামাৰিস্থিত সজল ফাউণ্ডেচনে বৰদিন উপলক্ষে বস্ত্র বিতৰণ কৰি আহিছে আৰু এই বুলি তাৰ ব্যতিক্ৰম ঘটা নাই এই বুলি আমি উপস্থিত আছো গোসাইগাঁৱৰ ৰংশপুৰত আৰু গোসাইগাঁৱৰ ৰংশপুৰত দেখা গৈছে ইয়াতে সহস্ৰাধিক মানুহৰ মাজত বস্ত্র বিতৰণ কৰি থকা হৈছে আৰু মানুহখিনি ইয়াতে আহি জমা হৈছে ৰংশপুৰ যি খেলপথাৰ এই খেলপথাৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এই খেলপথাৰত ইতিমধ্যে দেখা গৈছে যথেষ্ট মানুহ মহিলা ইয়াতে থিয় হৈছে আৰু মহিলাসকলৰ মাজত ইয়াতে বস্ত্র বিতৰণ কৰি থকা হৈছে তাৰ লগতে খোৱা খাদ্য ব্যৱস্থা গ্ৰহণ কৰিছে ফাউণ্ডেশ্যনৰ তৰফৰ পৰা আৰু এই ইয়াতে আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ ইয়াতে বস্ত্র ৰখা হৈছে আৰু ইয়াৰ পৰা বস্ত্র বিতৰণ কৰি থকা দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ আমি পোনে পোনে যাব বিচাৰিছোঁ সজল ফাউণ্ডেশ্যনৰ মুখ্য সঞ্চালক আছে তেখেতৰ লগত আমি কথা পাতিম সজল সিংহ তেখেতে শ্রীরামপুর প্রাকৃতিক সমষ্টির MCLA তেখেতর লগত আমি কথা পাতিম দাদা কি কব দীর্ঘদিনের পর আপনাদের সজল ফাউন্ডেশনের পর বছর ভিতরে এইগুলি করে আছে বড়দিন উপলক্ষে আমি সজল ফাউন্ডেশনের ফলের পর সদায় যিয়ে পরব ফেস্টিভেল হোক আমি সজল ফাউণ্ডেশ্যনৰ ফালৰ পৰা দুখীয়া দৰিদ্ৰ ৰাইজৰ লগত থাকি বস্ত্ৰ বিতৰণ কৰোঁ চাহ এইটো আমাৰ চাহ পবিত্ৰ বড়োদিনে হওক চাহে আমাৰ ঈদে হওক বা দুৰ্গা পূজাই হওক সব ফেষ্টিভেলত সজল ফাউণ্ডেশ্যনে সদায় এটা সমন্বয় দেখাইছে যে সব জাতি জনগোষ্ঠীক লৈ সজল ফাউণ্ডেশ্যন এটা ফাউণ্ডেশ্যন আৰু মই যেতিয়াৰ পৰা শ্ৰীৰামপুৰ MCLAৰ সমষ্টিৰ মই MCLA হৈছোঁ তেতিয়াৰ পৰাই মই আৰু মানে ৰাইজৰ ভিতৰত সোমাই গৈছোঁ আৰু এতিয়া আমাৰ এটা টাৰ্গেট যে যি ফেষ্টিভেলে হওক 7000 to 8000 পৰিয়ালক আমি বস্ত্ৰ বিতৰণ কৰোঁ এইবাৰো 2023 চনত আমি ইতিমধ্যে আজিলৈকে আমাৰ 5000+ বস্ত্ৰ অলৰেডি আমি বিতৰণ কৰিলোঁ আৰু আজি আমি লুঙ্গি আৰু পাঞ্চি বিতৰণ কৰিছোঁ আৰু আমি অহাকালি কমচে কম 1000ৰ পৰা 1200 পৰিয়ালক আমি বস্ত্ৰ বিতৰণ কৰিম হয় দেখা গৈছে ইয়াৰ লগতে খোৱা খাদ্যৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে হয় ইয়াৰ কাৰণে আমি একচুৱেলি ফেষ্টিভেল হিচাপে যি পাৰোঁ আৰু ৰাইজক লগত লৈ কিবা এটা আহাৰৰ ব্যৱস্থা কৰি আমি সদায় এইটো কৰি থাকোঁ আপুনি প্ৰতি বছৰে চলাই যাব ন এইটো আমি মই জীয়াই যিমান দিনলৈকে জীয়াই আছোঁ এইটো মই চলি থাকিব আৰু মই এইটো কৰিবই লাগিব ৰাইজৰ এইখিনি কৰাত মই ৰাইজৰ পৰা বহুত দুৱা আশীৰ্বাদ পাইছোঁ তাতে মই চাইছোঁ যে মানুহৰ কাম কৰিলে কেতিয়াও কমি নাযায় সমাজৰ কাম কৰিব লাগে প্ৰত্যেকজন ব্যক্তিৰ দায়িত্ব আছে সমাজ গঢ়াৰ ক্ষেত্ৰত কাম কৰিব লাগে ভৱিষ্যত নাই আমাৰ একো প্ৰগ্ৰাম নাই মই এজন MCLA হৈ আছোঁ এইখিনি লৈয়ে ৰাইজৰ মাজত থাকিম ধন্যবাদ থাকিল হয় আমি সেই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ ইয়াতে কাপোৰ বিতৰণ কৰি থকা হৈছে আৰু তাৰ লগতে আমি এটা কথা ক'ব বিচাৰিম সেয়া হ'ল যে সজল ফাউণ্ডেশ্যনৰ মুখ্য সঞ্চালক তেখেতৰ সহধৰ্মণী আছে তেখেতৰ লগতে আমি কথা পাতিব বিচাৰিম তেখেতে কাপোৰ বিতৰণ কৰি আছে বাইদেউ কথা পাতিব পাৰিম নেকি কেনেকুৱা লাগিছে আজি আপুনি কাপোৰ বিতৰণ কৰি আছে এই বৰদিন উপলক্ষে অনুভৱ ক'ব কি ভাল লাগি আছে এই সৌভাগ্যৰ কথা মোৰ কাৰণে মই দি আছোঁ এইটোতো মই ভাবোঁ মোৰ সৌভাগ্যৰ কথা এইটো ভাল লাগি আছে হয় আমি দেখা পাওঁ যে প্ৰতিটো অনুষ্ঠানতে প্ৰতিষ্ঠানতে বা এনেকুৱা ধৰণৰ যি সমাজসেৱামূলক কাম আপুনি লগত থকা আপুনি ইনস্পিৰেশ্যন বা অনুপ্ৰেৰণা যোগায় কি ক'ব ভাল লাগে কৰি কেনে ময়ো আহোঁ ইহঁতৰ লগত কিয় এইটোতো ভাল কাম না মানুহৰ সেৱা কৰা মানুহৰ লগত থকা এইবিলাকতো ভাল সেইকাৰণে মোৰো ভাল লাগে মই ভাল লাগে ভৱিষ্যত কিবা পৰিকল্পনা আছে নেকি নাই এনেকুৱা চলিলেই হ'ব পৰিকল্পনা আছে নেকি এইটোতো ভবা নাই কিন্তু মই সমাজ সেৱা কৰি থাকিম মানুহৰ লগত থাকিম জড়িত থাকিম সদায় থাকিম সিহঁতৰ লগতে সেইটোৱেই আৰু হয় ধন্যবাদ থাকিল হয় আছিলে 4 নম্বৰ যি শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিত পৰিষদীয় সমষ্টিৰ MCLA সজল সিঙৰ তেখেতৰ
বদরমনি আৰু এনেদৰে কিন্তু দেখা গৈছে যে সহস্ৰাধিক মানুহৰ মাজত বৰদিন উপলক্ষে কাপোৰ বিতৰণ কৰি থকা হৈছে বস্ত্ৰ বিতৰণ কৰি থকা হৈছে আৰু এই বছৰ এই বুলিয়ে নহয় প্ৰতি 2009 চনৰ পৰা এনেদৰে সজল ফাউণ্ডেশ্যনৰ জৰিয়তে দুখীয়া ৰাইজৰ মাজত অকল বৰদিন নহয় ইছলাম ধৰ্মী লোকসকলৰ ঈদৰ সময়ত বা হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ যে দুৰ্গা পূজা এই দুৰ্গা পূজাৰ সময়তো কিন্তু দৰিদ্ৰ মানুহখিনিক এনেদৰে বস্ত্ৰ বিতৰণ কৰি আহিছে সজল ফাউণ্ডেশ্যনে আমাৰ বিজেপি মণ্ডলৰ সেক্ৰেটাৰী আৰু ইয়াত উপস্থিত হ'ব পৰা